ষষ্ঠ শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীলৈ নমস্কাৰ জনায়। আজি 11A-ৰ 4 নম্বৰ প্ৰশ্নৰ পৰা আলোচনা কৰিবলৈ লৈছোঁ। চাৰি নম্বৰ প্ৰশ্নটোত দিছে যে আয়তাকাৰ কোঠালী এটাৰ দৈৰ্ঘ্য প্ৰস্থৰ দুগুণতকৈ 2 মিটাৰ কম। যদি প্ৰস্থ 2 মিটাৰ হয় তেন্তে দৈৰ্ঘ্য কিমান হ'ব আৰু কোঠালীটোৰ পৰিসীমা কিমান হ'ব? আমি প্ৰথমতে লিখিব লাগিব, দিয়া আছে কোঠালীটোৰ প্ৰস্থটো আমাক দি দিছে, প্ৰস্থ সমান 2 মিটাৰ, প্ৰস্থটো দিছে 2 মিটাৰ। এতেকে আমি লিখিম দৈৰ্ঘ্য। দৈৰ্ঘ্য কি কৈছে? প্ৰস্থৰ দুগুণ। প্ৰস্থ 2 আছিলে, 2ক যদি দুগুণ কৰোঁ কি হ'ব? 2x b হ'ব। আৰু দুগুণতকৈ কি কৈছে? 2 মিটাৰ কম বুলি কৈছে। 2 মিটাৰ কম মানে -2 হ'ব। এইটো হৈ গ'ল দৈৰ্ঘ্য। এই যি কোঠালীটোৰ দৈৰ্ঘ্য উলিয়াবলৈ কৈছে, সেই দৈৰ্ঘ্যটো ওলাই গ'ল যে দৈৰ্ঘ্য হৈছে প্ৰস্থৰ দুগুণ। প্ৰস্থটো যিহেতু 2 দিয়া আছিলে, গতিকে তাৰ দুগুণ কৈছোঁ 2x b হৈছে, আৰু দুগুণতকৈ 2 মিটাৰ কম বুলি কৈছে, গতিকে কি হ'ব? 2b - b। তাৰ পিছৰ প্ৰশ্নটো হৈছে কোঠালীটোৰ পৰিসীমা। এতেকে কোঠালীটোৰ পৰিসীমা এটা আয়তৰ পৰিসীমা আমি সকলোৱে জানো 2 × দিশযোগ প্ৰস্থ আছিলে। 2 × দিশযোগ প্ৰস্থ এতিয়া আমি বহাই দিম 2 × দিশ। দৈৰ্ঘ্যকে দিশ বুলি কোৱা হয়, দৈৰ্ঘ্য বহাই দিম আমি 2b - 2, আৰু প্ৰস্থ আহিব 2b+b। গতিকে আমি যদি চাওঁ, এই 2b-ৰ লগত যদি এই 2 যোগ কৰি দিওঁ তেতিয়া কি হ'ব? 3b হ'ব, 3b - 2। আৰু কোঠালীটোৰ পৰিসীমা হৈছে 2 × 3b - 2, এইটোৱে হৈছে ইয়াৰ আনচাৰ। 5 নম্বৰ প্ৰশ্নটোত দিছে আয়তাকাৰ বাগিচা এখনৰ প্ৰস্থ 1 মিটাৰ, দিশ প্ৰস্থৰ 3 গুণ। বাগিচাখনৰ 1 নম্বৰত দিছে দিশ কিমান, 2 নম্বৰত দিছে পৰিসীমা কিমান, 3 নম্বৰত দিছে কালি কিমান। দিয়া আছে, আয়তাকাৰ বাগিচাখনৰ আয়তাকাৰ বাগিচাখনৰ প্ৰস্থ প্ৰস্থক b বুলি কোৱা হয়। b প্ৰস্থ সমান কি দিয়া আছে? 1 মিটাৰ দিয়া আছে, আৰু ইয়াৰ দিশটো দিছে, এতেকে দিশ হ'ব প্ৰস্থৰ 3 গুণ। প্ৰস্থৰ 3 গুণ মানে কি হ'ব? 1x-ক 3 গুণ কৰিলে কি হ'ব? 2x হ'ব, 2x মিটাৰ। এইটো আমি 1 নম্বৰটো পাই গ'লোঁ। 2 নম্বৰত কৈছে যে পৰিসীমা কিমান, 2 নম্বৰত আহিব পৰিসীমা। পৰিসীমা আমি সকলোৱে জানো 2 × দিশযোগ প্ৰস্থ, 2 × দিশযোগ প্ৰস্থ, দিশযোগ প্ৰস্থ। গতিকে আমি দিঘ আৰু প্ৰস্থ বহাই দিছোঁ, দিঘ আছে 2x আৰু প্ৰস্থ আছে 1x, গতিকে এইটো যদি আমি 2x আৰু 1x যদি লগ কৰি দিওঁ তেতিয়া কি হ'ব? 4x হ'ব। 4x-ৰ লগত যদি 2টো পূৰণ হৈ যায় 4 দুগুণ কি হ'ব? 8x হ'ব, 8x মিটাৰ হ'ব। 3 নম্বৰত কৈছে কালি কিমান, এটা আয়তৰ কালি হৈছে দিশ পূৰণ প্ৰস্থ। আয়তৰ কালি যদি আমি চাওঁ, 3 নম্বৰত কৈছে কালি, আয়তৰ কালি হৈছে দিশ পূৰণ প্ৰস্থ, দিশ পূৰণ প্ৰস্থ। গতিকে আমি দিশ পাইছিলোঁ 3x × প্ৰস্থ পাম 1x, যদি আমি পূৰণ কৰি দিওঁ 3x-ৰ লগত যদি 1x পূৰণ হয় তেতিয়া কি হ'ব? 3x² হৈ যাব, 1x-এ পূৰণ হ'লে 1x² হ'ব, আৰু এককটো হ'ব মিটাৰ², কালি হ'ব 3x² মিটাৰ². এইবাৰ আমি 6 নম্বৰ প্ৰশ্নটো কৰিবলৈ লৈছোঁ। 6 নম্বৰ প্ৰশ্নটোত দিছে যে এটা বাকচৰ উচ্চতা 8 চেণ্টিমিটাৰ, বাকচটোৰ দিশ উচ্চতাৰ 4 গুণ, বাকচটোৰ প্ৰস্থ দৈৰ্ঘ্যতকৈ 5 চেণ্টিমিটাৰ কম, বাকচটোৰ দিঘ আৰু প্ৰস্থ কিমান হ'ব? আমাক দিয়া আছে বাকচটোৰ উচ্চতা,
দিয়া আছে বাকচটোৰ উচ্চতা বাকচৰ উচ্চতা উচ্চতাক ইংৰাজীত হাইট বুলি কোৱা হয় উচ্চতা দিয়া আছে 8 সেন্টিমিটাৰ এতেকে বাকচটোৰ দিশ এতেকে বাকচটোৰ দিশ বাকচটোৰ দিশ কি দিয়া আছে দিশটো আহিব এল দিশ কি কৈছে উচ্চতাৰ চাৰি গুণ উচ্চতাটো যিহেতু এইচ আছিলে তাক যদি আমি চাৰি গুণ কৰোঁ কি আহিব 4H আহিব 4H সেন্টিমিটাৰ এইটো আমি এটা উত্তৰ পাই গৈছোঁ তাৰপিছত কৈছে প্ৰস্থ এতেকে বাকচটোৰ প্ৰস্থ যদি আমি চাওঁ প্ৰস্থক আমি বি আখৰ দ্বাৰা লিখা হয় ব্ৰেথ তো প্ৰস্থটো কি হ'ব দৈৰ্ঘ্যতকৈ 5 সেন্টিমিটাৰ কম দৈৰ্ঘ্যটো কি পাইছিলোঁ আমি দৈৰ্ঘ্যটো এতিয়া পালোঁ 4H পালোঁ 4H-ৰ পৰা কি কৈছে 5 সেন্টিমিটাৰ কম গতিকে 4H-5 সেন্টিমিটাৰ এইটোৱে হ'ব ইয়াৰ আকৌ এবাৰ বুজাই দিছোঁ কি কৈছে বাকচটোৰ উচ্চতা এইচ দিয়া আছিলে গতিকে আমি দিয়া বাকচটোৰ উচ্চতা 8 সেন্টিমিটাৰ তাৰপিছত কৈছে যে বাকচটোৰ দিশ উচ্চতাৰ চাৰি গুণ বাকচটোৰ দিশ উচ্চতা যিহেতু এইচ আছিলে তাক যদি আমি চাৰি গুণ কৰোঁ কি পাম 4H পাম আৰু প্ৰস্থ দিছে দৈৰ্ঘ্যতকৈ 5 সেন্টিমিটাৰ কম দৈৰ্ঘ্যটো যিহেতু 4H পাইছোঁ গতিকে তাতকৈ যদি 5 সেন্টিমিটাৰ কমাই দিওঁ মাইনাছ কৰি দিওঁ তেতিয়া হ'ব 4H-5 এইটো হৈছে বাকচটোৰ প্ৰস্থ এইবাৰ আমি 7 নম্বৰ প্ৰশ্নটো কৰিবলৈ লৈছোঁ 7 নম্বৰ প্ৰশ্নটোত দিছে যে এটা ভগ্নাংশৰ হৰ লবৰ 3 গুণতকৈ 4 বেছি ভগ্নাংশটো কি হ'ব যদি ভগ্নাংশটো লব এক্স হয় দিয়া আছে ভগ্নাংশটোৰ ভগ্নাংশটোৰ লব সমান এক্স ভগ্নাংশটো কি দিছে লব এক্স দিছে এতেকে আমি হৰ লিখিম এতেকে হৰ হ'ব লবৰ 3 গুণ লবটো যিহেতু এক্স আছিলে তাৰ 3 গুণতকৈ 4 বেছি আমি যদি এক্সক যদি 3 গুণ কৰোঁ 28X হ'ব আৰু 28X-ৰ লগত কি কৰিব লাগিব 4 যোগ কৰিব লাগিব কৈছে যে হৰটো কি কৈছে লবৰ 3 গুণ এক্সৰ 3 গুণতকৈ 4 বেছি গতিকে 3X+4 হ'ল এতেকে আমি ভগ্নাংশটো লিখি দিব লাগিব এতেকে ভগ্নাংশটো হ'ব লব বাই হৰ গতিকে আমি লবৰ মানটো বঢ়াই দিছোঁ এক্স আৰু হৰৰ মানটো বঢ়াই দিছোঁ 3X+4 এইটো হৈ গ'ল ভগ্নাংশটো এইবাৰ 8 নম্বৰ প্ৰশ্নটো কৰিবলৈ লৈছোঁ দুটা অংক বিশিষ্ট সংখ্যা এটাৰ এককৰ স্থানৰ অংকটো দহকৰ স্থানৰ অংকতকৈ 6 বেছি যদি দহকৰ স্থানৰ অংকটো ৱাই হয় তেন্তে সংখ্যাটো কি হ'ব আমি লিখিম দিয়া আছে দহক স্থানৰ অংকটো ৱাই এতেকে একক স্থানৰ অংকটো কি কৈছে দহক স্থানৰ অংকতকৈ 6 বেছি বুলি কৈছে যিহেতু দহক স্থানৰ অংকটো ৱাই আছিলে গতিকে y+6 হ'ব একক স্থানৰ অংকটো কি কৈছে দহক স্থানৰ অংকতকৈ 6 বেছি দহক স্থানৰ অংকটো ৱাইতকৈ কি বুলি কৈছে 6 বেছি বুলি কৈছে এতেকে সংখ্যাটো হ'ব দহক স্থানৰ অংকটোৰ লগত আমি কি কৰিব লাগিব 10 এটাই পূৰণ কৰিব লাগিব 10y+ একক স্থানৰ অংকটো আহিব y+6 এইটো যদি আমি 10y যদি পূৰণ কৰি দিওঁ 10 আৰু ৱাই যদি পূৰণ কৰি দিওঁ 10y হ'ব প্লাছ y+6 হ'ব এইটো যদি আমি যোগ কৰি দিওঁ 11y হ'ব 10y আৰু ৱাই লগ লাগিলে কি হ'ব 11y হ'ব আৰু সংখ্যাটো হৈছে 11y+6 এতিয়া আমাক যে দহক স্থানৰ অংক বুলি কৈছে গতিকে আমি কি কৈছোঁ 10 পূৰণ কৰিছোঁ যদি শতক স্থানৰ অংক বুলি কয় তেতিয়া কি কৰিম 100 পূৰণ কৰিম যদি 1000 স্থানৰ অংক বুলি কয় তেতিয়া কি কৰিম 1000 স্থানৰ অংক বুলি ক'লে 1000 পূৰণ কৰি দিওঁ আৰু একক স্থানৰ অংকৰ লগত কি হৈ থাকে 1 পূৰণ হৈ থাকে গতিকে 1y বুলি নিলিখি ৱাই বুলি লিখিলেও হয় 9 নম্বৰ প্ৰশ্নটোত দিছে মৌচুমীৰ বৰ্তমানৰ বয়স m বছৰ এতিয়া আমাক উলিয়াবলৈ দিছে 4 বছৰৰ পাছত মৌচুমীৰ বয়স কিমান হ'ব 2 নম্বৰ দিছে 3 বছৰ আগতে মৌচুমীৰ বয়স কিমান আছিল 3 নম্বৰ দিছে মৌচুমী মাকৰ বৰ্তমানৰ বয়স তাইৰ 3 গুণ 5 বছৰৰ পিছত মাকৰ বয়স কিমান হ'ব 4 নম্বৰ দিছে মৌচুমীৰ দেউতাকৰ বৰ্তমানৰ বয়স তাইৰ 3 গুণতকৈ 4 বছৰ বেছি 5 বছৰৰ পিছত দেউতাকৰ বয়স কিমান হ'ব দিয়া আছে মৌচুমীৰ
মৌসুমীর বর্তমানৰ বয়স বর্তমানৰ বয়স সমান এম বছৰ বয়সৰ ক্ষেত্ৰত সদায় পিছৰ বয়স বুলি ক'লে যোগ হয় আৰু আগৰ বয়স বুলি ক'লে বিয়োগ হয় ধৰা হল যেনবা তোমালোকৰ বৰ্তমানৰ বয়স 10 বছৰ তোমালোক 4 বছৰ পিছত কিমান হবা গৈ 14 বছৰ হবা আৰু 4 বছৰ আগতে কিমান আছিলা তোমালোক 6 বছৰ আছিলা গতিকে বয়সৰ ক্ষেত্ৰত সদায় পিছত বুলি ক'লে কি হয় যোগ হয় গতিকে 1 নম্বৰ প্ৰশ্নটো দিছে যে 4 বছৰৰ পিছত মৌসুমীৰ বয়স কিমান হ'ব 1 নম্বৰ লিখিম আমি 4 বছৰৰ পাছত 4 বছৰৰ পিছত মৌসুমীৰ বয়স মৌসুমীৰ বয়স বৰ্তমান বয়সৰ লগত হে 4 বছৰটো কি হ'ব যোগ হৈ যাব গতিকে কি হ'ব m + 4 বছৰ বয়সৰ ক্ষেত্ৰত সদায় পিছত বুলি ক'লে কি হয় যোগ হয় 2 নম্বৰ দিছে 3 বছৰৰ আগত 3 বছৰৰ আগত মৌসুমীৰ বয়স কিমান আছিল আগত বুলি ক'লে সদায় কি হ'ব বৰ্তমান বয়সৰ পৰা হে আগৰ বয়সটো বিয়োগ হৈ যাব গতিকে m - 3 হ'ব যেহেতু বৰ্তমানৰ বয়স m বছৰ গতিকে 3 বছৰ আগতে m - 3 বৰ্তমানৰ বয়সটোৰ পৰা 3 বছৰটো বিয়োগ কৰিব লাগিব 3 নম্বৰ দিছে মৌসুমীৰ মাকৰ বৰ্তমানৰ বয়স তাইৰ 3 গুণ লিখিম মাকৰ বৰ্তমানৰ বয়স তাইৰ বয়সৰ 3 গুণ বুলি কৈছে তাই বয়সটো যেহেতু m আছিলে গতিকে 3 গুণ কৰিলে কি হ'ব 3m হ'ব এটাকে লিখিম 5 বছৰৰ পাছত 5 বছৰৰ পাছত মাকৰ বয়স মাকৰ বয়সৰ ক্ষেত্ৰত পিছত বুলি ক'লে কি হ'ব পিছত বুলি ক'লে যোগ হৈ যাব মাকৰ বৰ্তমানৰ বয়সটো যেহেতু 3m আছিলে 5 বছৰৰ পিছত কি হৈ যাব 3m + 5 বছৰ 4 নম্বৰ দিছে মৌসুমীৰ দেউতাকৰ বৰ্তমানৰ বয়স তাইৰ 3 গুণতকৈ 4 বেছি গতিকে লিখিম দেউতাকৰ বৰ্তমানৰ বয়স তাইৰ 3 গুণতকৈ 4 বেছি তাই মানে মৌসুমীৰ 3 গুণ মৌসুমী m আছিলে বৰ্তমানৰ বয়স তাইৰ 3 গুণ কৰিলে 3m হ'ব 3 গুণতকৈ কি বুলি কৈছে 4 বছৰ বেছি বুলি কৈছে গতিকে 3m + 4 বছৰ হ'ব দেউতাকৰ বয়স যিহেতু দেউতাকৰ বৰ্তমানৰ বয়সটো কি পালো 3m + 4 পালো গতিকে 5 বছৰৰ পিছত বুলি ক'লে আৰু কি হৈ যাব 5 বছৰটা লগত যোগ হৈ যাব গতিকে আমি এটো লিখিম 3m + 9 বুলি 4 যোগ 4 লগত যদি 5 বছৰ লগ কৰি দিওঁ তেতিয়া কি 3m + 9 4 + 5 = 9 হ'ব গতিকে দেউতাকৰ 5 বছৰ পিছত দেউতাকৰ বয়সটো হ'ব 3m + 9 ধন্যবাদ আজিলৈ ইমানেই